ৰাতিৰ পৰা মোৰ পেটটো বিষাই আছে আজি বৌকে ভাতকেইটা বনাই দিব দিও কৈ ও বৌ কালি ৰাতিৰ পৰা মোৰ পেটটো বিষাই আছে বেয়া নাপাইছে না আপুনি ভাতকেইটা বনাই দিবনে মই কিয় বনাম মই কোন মানে বিয়া হৈছে তুমি এইবাৰ বিয়া হৈ আছে ভালকৈ 1 বছৰীয়া হোৱা নাই তুমি বনাই দে যা কালি মই গোটেই ভাতিবিলাক দিনটো ৰাতিটো তোমাৰ হেৰিটো নাই তুমি ঘুমাৰ লগে তোমাৰ পেটৰ বিয়া আহিলে যা ভাত বনাগে হ'ব দিয়ক লক্ষ্মীজনী তেতিয়াহ'লে আহি কি কাপোৰ এযোৰ ভাগিছে আৰু আহিলে নে এসপ্তাহ হোৱা নাই যোৱাৰ গোটেই আহিলা আহিলো আহিলে দিয়া তই ইমান ফুটি কৰি লগা কি আছে তাই সদায় আহে আহিছা সিহঁতে বস্তু এটা লৈ আহিব পাৰা সিদিনাখনে এই কাপ প্লেটযোৰ ভাগি পেলাইছা হ'ব দিয়া বৌ কিমান লাগি থাকা আৰু সেইদিনাৰ কথাটোকে ইমানকৈ ধৰি থাকিব লাগে নে তোমাৰো যে কাম তোমালোকে জানিবা নেকি সেইযোৰ দাম কিমান দাম তোমালোকে খাই পাইছানে সেই মোৰ কাপটো সিদিনাৰে ভাগি পেলাইছে তোমালোকে জানা তোমালোকে কি জানিবা সেইযোৰ মোক পাপাই দিছিলে তোমালোকে খাই পাইছা নেকি আৰু তুমি দুখীয়া ঘৰৰ ছোৱালী দুখীয়া হৈ থাকিবা মোক শিকাবলৈ নাহিবা সৰু ডাঙৰ আগৰে পৰা এনেকুৱাই নেকি মই ভাল বুলিয়ে ভাবিছিলো ভণ্টি হ'ব দিয়াচোন কিনো সেইবোৰতে লাগি থাকা বাদ দিয়ে ডাঙৰ বৌ কিবা এটা কৈছে দিয়া সেইবোৰত ধৰি নাথাকিবা আৰু তুমিতো জানায়ে মই দুখীয়া ঘৰৰ আৰু ডাঙৰ বৌতো জানায়ে কিমান ধনী টকাৰ ওপৰতে পাৰিলে ঘুমাব খোজে হ'ব দিয়া আহা এতিয়া নহয় ৰবাচোন ইহঁতক মই লাগাত অলপ বেছিয়ে ক'লো সিহঁতক মই ক্ষমা খুজিব লাগিব নহ'লে সিহঁতে মোক এদিনো ক্ষমা নকৰিব ক্ষমা খোজাটোৱেই মোৰ ভাল কথা সৰু বৰ ডাঙৰ বৰ আগৰে পৰা এনেকুৱাই নেকি কি ক'বা মই যেতিয়া প্ৰথম ইয়ালৈ বিয়া হৈ আহিছো সেইদিনাৰ পৰাই দেখোন এনেকুৱাই দেখিছো নেজানো আৰু মই বক এনেকুৱা বুলি ভবাই নাছিলো কি ভণ্টি বোৰ কেতিয়া এই অহংকাৰী স্বভাৱটো গুচিব ধনী হ'ল বুলি আৰু মানুহ এনেকুৱা হ'ব লাগেনে হে ভগৱান সোনকালে এই অহংকাৰৰ স্বভাৱটো গুচাই দিয়া আৰু আগৰ দৰে মিলা প্ৰীতিৰে হৈ থকা এখন ঘৰ কৰি দিয়া হ'ব দিয়া ভণ্টি এইবোৰ এতিয়া ধৰি নাথাকিবা ভণ্টি বনশ্ৰী তোমালোকক মই এটা কথা কওঁ বেয়া পাবা নেকি নাই কওকচোন বৌ তোমালোকে মোক ক্ষমা কৰি দিবা বৌ আপুনি এইবোৰ কি কৈছে মই তোমালোকক লাগাতকৈ অলপ বেছি কথাই শুনালো মই ধনী হ'ল বুলিয়ে মইতো ইমান কথা শুনাব নালাগে মোক ক্ষমা কৰি দিবা বৌ নেপায় তেনেকৈ নক'ব আপুনি আমাতকৈ ডাঙৰ বহুতেই ডাঙৰ হ'লেও কিছুমান ধনী মানুহ হয় ইমান ভাল যায় সিহঁতৰ হ'ল অলপমানো অহংকাৰ নাই মোৰ কিয় বা ইমান অহংকাৰৰ ভাৱ ফুটি উঠিছে মই নিজে গম নাপাওঁ মোক ক্ষমা কৰি দিবা হ'ব আমি এইবোৰ কথা ধৰি থকা নাই নহয় ময়ো ধৰা নাই আৰু ভণ্টিও ধৰা নাই ভণ্টি মোক ক্ষমা কৰি দিবা হ'ব আগৰ দৰে আমি মিলি